নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ এটা ভাল খবৰ পুনৰ ডি চি অফিচৰ এক্সামৰ ডে'ট ঘোষণা কৰা হৈছে বিভিন্ন ধৰণৰ এক্সাম অনুষ্ঠিত হৈ আছে এইকেইদিনতে তাৰ মাজতে এটা খবৰ আহিছে যে ডি চি অফিচৰ এক্সামৰ ডেট ঘোষণা কৰা হৈছে আৰু এই এক্সামসমূহ কোনখন ডি চি অফিচৰ আছিল আৰু ইয়াৰ কোনখিনি পদৰ বাবে আবেদন বিচৰা হৈছে বা ইয়াৰ এক্সাম ডেট কেতিয়া এই সম্পূৰ্ণ ভিডিঅ'ত আমি ডিছকাছ কৰিম নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম আছে শ্ৰী অংকুৰ এছ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জবমেইল আছাম অংকুৰ য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয় যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ নটিফিকেশ্যনৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰমে লাভ কৰিব পাৰে লগতে যদি ভিডিঅ'টো চাই পাই নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅ'টো উপকৃত হ'ব পাৰে বলকিলে ভিডিঅ'টো আৰম্ভ কৰোঁ আমি পোনপ্ৰথমে চাই লওঁ কোনখন ডি অফিচৰ কাৰণে এই যি ৰিটাৰ্ণ টেষ্টৰ এক্সাম দি ঘোষণা কৰা হৈছে চাই লওঁ ব'লক আৰু ইয়াৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব বা এডমিট কাৰ্ডসমূহ আপোনাক কিদৰে ডাউনলোড কৰিব আপোনালোকে দেখা পাইছে গভমেণ্ট অফ আছাম অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ যোৰহাট প্ৰথমতে আমাৰ লগ আমাৰ ক'ব বিচাৰিছে যোৰহাটৰ ডি চি অফিচ আৰু এই সংলগ্ন যিসমূহ চাৰ্কুল আছিল তাৰ লৈ তাৰ কাৰণে যি জুনিয়ৰ এচিষ্টেণ্টৰ পদৰ বাবে আবেদন বিচৰা হৈছিল আৰু এই আবেদনসমূহ ডিচেম্বৰ মাহত বিচৰা হৈছিল দুহেজাৰ বিছ চনৰ আৰু যদি আপোনালোকে ইয়াত এপ্লাই কৰিছিল তেতিয়াহ'লে আপোনালোকৰ কাৰণে সু খবৰ আপোনালোকৰ একজাম ডেট আহি পৰিছে আমি এই এডভাৰটাইজমেণ্টত আমি সম্পূৰ্ণ ডিটেইলছ ডিছকাছ কৰিম ব'লক চাই লওক ইয়াত আপোনালোকক মই অকণ জুম কৰি দেখাই দিছোঁ যাতে আপোনালোকক চাবলৈ সুবিধা হয় দিছ ইজ To inform you that the written test to respective the advertisement published in the local newspaper date 5th, 12, 2020 regarding the district direct recruitment of Junior Assistant, 1st of Deputy Commissioner Junhat, uh, will hold 7 February 2021. অৰ্থাৎ পাঁচ ডিচেম্বৰ দুহেজাৰ বিছ তাৰিখে যি যোৰহাট আৰু ডি চি অফি যোৰহাটৰ উপায়ুক্ত কাৰ্যালয় আৰু ইয়াৰ সংগ্নগ্ন চাৰ চাৰ্কুলসমূহৰ কাৰণে যি জুনিয়ৰ এচিষ্টেণ্টৰ পদৰ বাবে অৰ্থাৎ তেৰটা বা চৈধ্যটা পদ আছিল ইয়াৰ কাৰণে মই পাহৰি গৈছোঁ তেৰটা নে চৈধ্যটা পদ আছিল সেই পদসমূহৰ বাবে আবেদন বিচৰা হৈছিল অনলাইন আবেদন লোৱা হৈছিল যদিহে আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিছিল তেতিয়াহ'লে আপোনালোকৰ অহা সাত ফেব্ৰুৱাৰী দুহেজাৰ একৈছ অৰ্থাৎ আজি দেওবাৰ অহা দেওবাৰে ইয়াৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব আৰু ইয়াৰ এডমিট কাৰ্ডসমূহ কাইলৈ অৰ্থাৎ এক ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে অহা সাত ফেব্ৰুৱাৰী অৰ্থাৎ পৰীক্ষাৰ দিনৰ ৰাতিপুৱা ন বজালৈকে এপ্লাই ডাউনলোড কৰিব পাৰিব ক'ৰ পৰা সেই ৱেবছাইট এটা দিয়া হৈছে নিয়ুক্তি ডট আছাম ডট গভ ডট ইন শ্লাছ যোৰহাট শ্লাছ দিয়া হৈছে আপোনালোকে এই ৱেবছাইটটোত গৈ ডাউনলোড কৰিব পাৰে আৰু ইয়াত আৰু এটা কথা লিখা হ'ল যে যি ৰিটেইন টেষ্ট অনুষ্ঠিত কৰা হ'ব সেই ৰিটেইন টেষ্টত আপোনালোকক এজা প'ষ্টৰ এগেইনষ্টত ওৱান ইজ টু ফ'ৰ কে শ্বৰ্টলিষ্ট কৰিম্পিটাৰ প্ৰেক্টিকেল টেষ্ট অৰ্থাৎ কম্পিউটাৰ প্ৰিফাৰেঞ্চি টেষ্টৰ কাৰণে আপোনালোক মতা হ'ব যদি মানে এটা প'ষ্টৰ এগেঞ্চ চাৰিজন কেণ্ডিডেট মাতি নিয়া হ'ব আৰু ইয়াত কোনো ধৰণৰ ৰিকুৱেষ্ট একচেপ্ট কৰা নহয় বুলি লিখি দিয়া হৈছে কিবা কাৰণত যদি কোনোবাই ৰিটেইন টেষ্টৰ ডেট সলনি কৰিব কয় কিয়নো সেইদিনাখন আৰু বেলেগ পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া আছে যেনেকৈ লেবাৰ ডিপাৰ্টমেণ্টৰ পৰীক্ষা আমি জানো লেবাৰ ডিপাৰ্টমেণ্টৰ পৰীক্ষা অহা সাত ফেব্ৰুৱাৰী তাৰিখে অনুষ্ঠিত হ'ব সেই হেতুকে কোনো ধৰণৰ ইয়াত এটা কথাও লিখি দিয়ে ন' ৰিকুৱেষ্ট টু উইল বি একচেপ্ট ইন কেছ অফ চেঞ্জ ইন ডেট অফ ছেট ৰিটেইন টেষ্ট কোনো ধৰণৰ ৰিটেইন টেষ্টৰ ডেট সলনি কৰা নহয় বুলিও কিয় হৈছে যদি কোনোবা ৰিকুৱেষ্টো কৰে সলনি কৰি দিয়া নহয় বুলি কোৱা হৈছে অহা সাত ফেব্ৰুৱাৰী অহা ৰবিবাৰে এই পৰীক্ষামূলিত হ'ব যদি আপোনালোকে এপ্লাই কৰিছিল আৰু আপোনালোকে ইয়াৰ বিষয়ে ডাউনলোড কৰিব বিচাৰে এডমিট কাৰ্ডখন কাইলৈ পৰা ডাউনলোড কৰিব পাৰিব নিয়ক্তি ডট আছাম গভ ডট ইন ক্লাছ যোৰহাটৰ পৰা আৰু লগতে ইয়াৰ চিলেবাছখন মই কৈ দিব বিচাৰিছোঁ ছিলেবাছখন হ'ব দুশ পঞ্চাছ নম্বৰ পৰীক্ষা অনুষ্ঠিত হ'ব ৰিটেইন টেষ্ট আৰু পঞ্চাছ মাৰ্কৰ প্ৰেক্টিকেল টেষ্ট অনুষ্ঠিত হ'ব অৰ্থাৎ তিনি ঘণ্টাৰ পৰীক্ষা হ'ব তিনি ঘণ্টাৰ ভিতৰত আপোনালোকক দুশ পঞ্চাছ নম্বৰ কৰিব লাগিব আৰু ইয়াৰ চিলেবাছখন হ'ব অসমীয়া আহিব পঞ্চাছ নম্বৰ অসমীয়া হওক বড়ো হওক অল্টাৰনেটিভ ইংলিছ হওক মিলাই যিকোনো এটা আপোনালোকে ৰিজনেল লেংগুৱেজ ল'ব লাগিব তাত পঞ্চাছ নম্বৰ পৰীক্ষা আপোনালোকে প্ৰপাৰ এটেণ্ড কৰিব লাগিব কম্পিউটাৰ এটলিষ্ট কম্পিউটাৰ পৰীক্ষা প্ৰেক্টিকেলটো হ'ব লগতে থিয়ৰি পেপাৰ আহিব পঞ্চাছ নম্বৰ এই ৰিটাৰ্ণ টেষ্টৰ কাৰণে লগতে আপোনালোকৰ জিকে আহিব পঞ্চাছ নম্বৰ মেথেমেটিক্স আহিব মাত্ৰ পঁচিছ নম্বৰ আৰু লগতে ইংলিছ আহিব পয়সত্তৰ মাৰ্কৰ অৰ্থাৎ দুশ পঞ্চাছ মাৰ্কৰ পৰীক্ষা অনুষ্ঠিত হ'ব দুশ দুশ পঞ্চাছটা কুৱেশ্যন থাকিব আৰু এশ আশী মিনিটৰ ভিতৰত আপোনালোকে কামখিনি কৰিব লাগিব পৰীক্ষাটো তিনি ঘণ্টাৰ পৰীক্ষা অনুষ্ঠিত হ'ব আপোনালোকে যদিহে কম্পিউটাৰ আৰু অসমীয়াৰ কাৰণে যি এসম পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ কাৰণে যদি গাইডবুক বিচাৰিছে আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এটা দুখন কিতাপৰে দুটা লিংক দিয়া হৈছে সেইটোখন কিতাপ আপোনালোকে কিনিব পাৰে অহা আগন্তক পৰীক্ষাত আপোনালোকক যথেষ্ট সহায় হ'ব বুলি আমি আশা ৰাখিছোঁ ধন্যবাদ জয় অসম